আমি আজি উপস্থিত আছোঁ আমাৰ মৰিগাঁও জিলাত আৰু ইয়াতে আমি সিনজেন্টাৰ গ্ৰীণ চেম্পৰ খেতি কৰিছিলোঁ। তো আহকচোন চাওঁ এই গ্ৰীণ চেম্প খেতিটো কেনেকুৱা হৈছে এবাৰ। দাদা নমস্কাৰ, প্ৰথমতে আপোনাৰ পৰিচয়টো দিয়ক। মোৰ নাম হাফিজুৰ ৰহমান। হাফিজুৰ ৰহমান, আচ্ছা আপুনি এই সিনজেন্টাৰ গ্ৰীণ চেম্প খেতিটো প্ৰথমবাৰ কৰিছে? প্ৰথম কৰিছোঁ। এই লাওটো কৰি কেনেকুৱা লাগিল? ভাল লাগিছে। আচ্ছা কিমান দিনত এই লাওটো আহিছে? 80-85 দিনত আহি গৈছে। 80 দিনমানত লাওটো আহি মেচিউৰিটি হৈ গৈছে। আচ্ছা ইয়াত আপুনি যদি চাওঁ অন্য লাওতকৈ ইয়াতে কি কি ভাল গুণ পাইছে? সেইটো মানে মিঠা বেছি আৰু মানে চাইজটো ডাঙৰ আছে, ওজন মানে ৱেটটো বেছি। আচ্ছা ৱেট কিমানলৈকে আহিছে এতিয়া? ৱেটটো মানে 3 কেজি, 3.5 কেজি, 2.5 কেজি, 2 কেজি। আচ্ছা বজাৰত এইটো ৱেটৰ যদি মানে লাও যায় বা এইটো লাও যদি যায় চাহিদা কেনেকুৱা? মানে 1 টকা 2 টকা এইটো বেছি আছে, বেছি আহিব। ইয়াতে চাব লগা বস্তু হ'ল কি, এই যিটো মাজৰ মাংসটো যিটো ইয়াৰ দাঁত হয় যাৰ কাৰণে এই লাওটো সহজতে বেয়া নহয়, আৰু খোপোলা যেনেকৈ কিছুমান লাও এইটো খালী হৈ থাকে, খালী হৈ থাকিলে লাওটো আপোনাৰ মানে বহুত ঢিলা হয় লাওটো। এই যে অংশটো দেখা যায় এই অংশটো দাঁত হোৱাৰ কাৰণে লাওটো খুব টাইট হয়, আৰু যদি দূৰত বজাৰত যদি পঠাব লগা হয় তেতিয়াহ'লে এই লাওটো খুবেই সুবিধাজনক লাও। তো আপুনি অন্য খেতিয়কক এইটো খেতি কৰিবলৈ ক'ব পাৰে? এতিয়া ক'ব পাৰিম, কোনো অসুবিধা নাই, অসুবিধা নাই। আপোনাক সকলোৱে দেখিলে? দেখিলোঁ। এই লাওটো কেনেকুৱা পাইছে? ভাল ভাল ভাল। আমি এই খেতিটো যদি এই অঞ্চলত কৰোঁ ভৱিষ্যতে আনো, আপোনালোকে বীজটো যদি আনা হয় ইয়াতে খেতি কৰিব? নিশ্চয় কৰিব। তো ঠিক আছে, ইয়াৰ নামটো এতিয়া সকলোৱে একেমুখে কওক, ইয়াৰ নামটো হৈছে গ্ৰীণ চেম্প। বহুত বহুত ধন্যবাদ।